সহযোগ কৰিছে এয়ারটেল ইন্ডিয়ার বেস্ট ভিডিও এক্সপেরিয়েন্স আৰু মেন উইল বি মেন। তুমি যদি ঘৰলৈ যাব বিচাৰা আমাৰ কি হ'ব ভাবি চাইছানে? তোমাৰ মা দেউতাৰ প্ৰেষ্টিজ ক'ত থাকিব? তুমি গুচি যোৱাৰ পিছত ওচৰ চুবুৰীয়াই যদি তোমাৰ মা দেউতাক প্ৰশ্ন কৰে তেতিয়া কি উত্তৰ দিব তোমাৰ মা দেউতাই? নয়না, তুমিতো জানাই নিবিৰৰ ট্ৰিটমেণ্ট চলি আছে, সি ভাল হ'বই। সেইকাৰণে আপোনালোকে পৰিয়ালৰ কাৰোবাৰ বেমাৰ বুলি মিছা কথা কৈ আছে। এতিয়াতো কওক, আমি কলৈ গৈ আছো? নয়নাৰ ঘৰলৈ। হে? কি, মাজনীৰ ঘৰলৈ এতিয়া? কিন্তু কিয়? তাই কান্দি কান্দি আজি মোক ফোন কৰিছিল। তাই যিমানবাৰে সোনকালে মোক মাতি পঠিয়াইছে। আৰু কি কৈছে তাই? তাই তাই বাৰু তাত আৰু নাথাকে, তাই শুভতাই আনিব লাগে। এইবোৰ কথা জানে নে? এইবোৰ কথা তেওঁক কৈ মৰিলেহে হ'ব। এনেই হাই প্ৰেছাৰ থকা মানুহ এইবোৰ কথা জনাৰ পাছত কি হ'ব পাৰে বাৰু কচোন? আপুনিও বহুত সুস্থ হৈ থকা নাই খুৰা, আপোনাৰো হাৰ্টৰ ট্ৰাবল আছে। আৰু এইবোৰ কথা জানি শুনি মাজনী আপোনাক ফোন কৰিছে? মোৰ তাইৰ ওপৰতহে খং উঠিছে কিন্তু। আৰে কিবা যদি বিপদ হৈছে মই মৰি গ'লো নেকি? মোকতো ফোন এটা কৰি ক'ব পাৰিলে হয়। হ'ব, এতিয়া বাদ দে এইবোৰ, বল। যে কাম কৰে নহয়, বল অ সোনকালে বল। বৌ তুমি বুজিবলৈ চেষ্টা কৰা, আমাৰ দাদা তেনেকুৱা নহয়। চোৱা নয়না, মোৰ ল'ৰা মানসিক বিকাৰগ্ৰস্ত নহয়, তাৰ এটা সৰু প্ৰব্লেম আছে, খুব সোনকালে সি ভাল হৈ যাব। তুমি মাত্ৰ তাৰ লগত থাকি তাক ছাপোৰ্ট কৰা, নহলে আমি খুব বিপদত পৰিম জানা। নয়না, বোৱাৰী হিচাপে তুমি এইখিনি আমাক সহায় কৰিবানে? ৰঙা সূতা, ৰঙা সূতা পিন্ধোৱা না কইনা, শুনা না, শুনা না, এ নতুন কইনা। Ah!
মোক এই অৱস্থাত দেখি বৰ ৰং পাইছা নহয়? কিয় কৰিলা এনেকুৱা মোৰ লগত? কি ভুল আছিল মোৰ? মাত্ৰ মনৰ মানুহজনক নিজে কাষত বিচাৰিছিলো, সেয়াই মোৰ ভুল আছিল নেকি? তোমাক মই বহুত বিশ্বাস কৰিছিলো, মোৰ মনৰ সকলো কথাই তুমি জানা। আনকি মোৰ মনৰ মানুহজনক মোৰ কৰি ল'বলৈও দিছা। কিন্তু এনেকুৱা অৱস্থাত কিয়? কিমান কান্দা আৰু কোৱাচোন, হ'ব দিয়া, ভাগ্যত যি লিখা আছে সেইটোৱে হ'ব ন, সেইটোতো ক্ষতি কৰিব নোৱাৰো। তুমি কান্দি নাথাকিবা এতিয়া, আহাচোন আহা, ইয়াতে বহা। মা মাম্মা, মই হ'ম মই হ'ম, ঐ তই নুখুবি, মই হ'ম, যা যা। এই ক'ৰবাত যায় নেকি? অলপ ববী ঘৰৰ পৰা আহোগে। অ বৌ, পৰি ঠিকেই কৈছে, তুমি ইমান কান্দি নাথাকিবাচোন, হঠাৎ গম পালে এনেকুৱা হোৱাটো স্বাভাৱিক, সময়ত সকলো ঠিক হৈ যাব। মাম্মা, তুমি কিয় এনেকৈ কান্দিছা? নতুন কইনাই কিবা কৈছে? নাকান্দিবা না মা, নাকান্দিবা না, নহ'লে মই নামাতো। এইটো বাছ ষ্টপেজ নহয় য'ত আপুনি হেডফোন লগাই গান শুনি বাছৰ কাৰণে ৱেইট কৰি থাকিব। এইটো ৰাস্তা হয় য'ত মানুহে অহা যোৱা কৰে, বুজিলে? I am sorry. I am. It's okay. কিন্তু তুমি মোক সঁচাকৈ মাফ কৰি দিছানে? আজি আপোনাৰ চকুকেইটাৰ লগতে কাণখনো বেয়া হৈছে চাগে। মই ঠিক বুজা নাই। আপোনাক বুজাই থাকিবলৈ মোৰ সময়ো নাই, চাই দিয়ক। ফ্ৰেণ্ডছ, ফ্ৰেণ্ডশ্বিপ কৰিবা মোৰ লগত? পালি ফ্ৰেণ্ডশ্বিপ পইণ্ট, নেক্সট টাইমৰ পৰা মোৰ সন্মুখত থিয় হ'বলৈ সাহস নকৰিবি, ষ্টুপিড। অকলে যাবলৈ ভাল নালাগে নহয়, স্কুটিখন ভাল জেগাত থৈ ললো আকৌ, ব'ল যাওক। মা নাকান্দিবাচোন আৰু, ৰবা মই পানী আঁকিছিলো। বৌ বৌ, নয়না দেউতাক আহিছে। কি পৰি পৰি মাজনী, শুনচোন কি হ'ল মা? পৰি তই এটা কাম কৰচোন, তই নিবিৰক ভিতৰলৈ লৈ যাচোন, লৈ যোৱা নিবিৰ বাবা ভিতৰলৈ যাচোন, নাযাওঁ ভিতৰলৈ যাচোন, দাদা বলচোন, যাচোন যা যা যাচোন, আহ। হেৰা হেৰা, শুনিছানে? শুনাচোন, দেখোন এনেকে হঠাৎ আহি ওলাল যে, একো খবৰ নিদিয়াকৈ? নাই, হঠাৎ আহিবলগীয়া হ'ল, বেয়া নাপাব খবৰ নিদিয়াৰ কাৰণে। নাই নাই, বেয়া কিয় পাম,
আপোনালোক অহাৰ কাৰণে ভালহে লাগিছে। অৱশ্যে বোৱাৰীয়েও কিন্তু আপোনালোক আহিব বুলি একো কোৱা নাই। আচলতে অহাৰ কথা নাছিল, এইফালে কাম এটাত আহিছিলো। ভাবিলো ছোৱালীজনীক খবৰ এটা লৈ যাওঁ। ভাল কৰিলে, খুব ভাল কৰিলে। আপোনালোক এনেকৈ অহাৰ কাৰণে আমাৰ ভাল লাগিছে। আপোনালোকক এনেকে বাহিৰতে কথা পাতি ৰাখি থৈছো, আহকচোন ভিতৰলৈকে আহক। আহক আহক। নয়না, মই জানো তোমাৰ আমাৰ ওপৰত বহুত খং উঠি আছে, কিন্তু কি কৰিম কোৱা? আমিও যে নিৰুপায়, সন্তানৰ মৰমত আমি অন্ধ হৈ পৰিছিলো। সেইকাৰণে হয়তো তোমাৰ মনৰ ভাল পোৱা বেয়া পোৱা এইবোৰ ভাবিবলৈকে নহল। নয়না, এতিয়াও সময় আছে, তুমি নিজে চিন্তা কৰি কিবা এটা কৰিব নোৱাৰানে? মই তোমাৰ ভৰিত ধৰিছো। এইবোৰ কি কৰিছে আপুনি? তোমাৰ দেউতাৰা আহিছে, তেওঁৰ আগত এইবোৰ কথা নকবা বোৱাৰী। Excuse me. আরে, Excuse me. এইটো বাছ ষ্টপেজ নহয় য'ত আপুনি হেডফোন লগাই গান শুনি বাছৰ কাৰণে ৱেইট কৰি থাকিব। এইটো ৰাস্তা হয় য'ত মানুহে অহা যোৱা কৰে, বুজিলে? I am sorry. I am. It's okay. কিন্তু তুমি মোক সঁচাকে মাফ কৰি দিছানে? আজি আপোনাৰ চকু কেইটাৰ লগতে কাণখনো বেয়া হৈছে চাগে। মই ঠিক বুজা নাই। আপোনাক বুজাই থাকিবলৈ মোৰ সময়ো নাই। পালি ফ্ৰেণ্ডশ্বিপ ৰেঞ্চ, নেক্সট টাইমৰ পৰা মোৰ সন্মুখত থিয় হবলৈ সাহস নকৰিবি। ষ্টুপিড, কিয় কান্দি আছিলে? হয়, সেইটো এটা কম চিন্তাৰ বিষয় নে? বাৰু, বিয়াখন যে সকলোৱে পাৰ হৈ গ'লো, পিছে আপোনাৰ বোৱাৰী ক'ত আছে? ওলাই অহা নাই দেখোন। খুৰা, আপুনি মাইনীক বোৱাৰী বুলি কৈছে যে, তাই দেখোন আপোনাৰে ছোৱালী আছে। এহ বেঙা, মোৰ ছোৱালী আছিলে, এতিয়া এখেতৰ বোৱাৰী হ'ল, সেইকাৰণে বোৱাৰী বুলি কৈছো আকৌ। তাই ভিতৰতে আছে, আপুনি অহা বুলি গম পোৱা নাই নেকি? আহিব এতিয়া। মই পাহৰিছিলোঁ, আহিছোঁ যেতিয়া কথা ঠিক কৰি যাওঁ। কি কথা? বিয়াখন হৈ গ'ল যেতিয়া আঠমঙলাটো সোনকালে হৈ যোৱা ভাল। হয় হয়, ফাইনেল কৰক এতিয়া। কি ফাইনেল? ডেটটো আকৌ। হয়, আঠমঙলাৰ ডেটটো আপোনালোকে ফাইনেল কৰিব লাগিব। হয়, ঠিকে আছে। তুমি বোলে মোক বেয়া পাই আছা?
মোক মায়ে কৈছে তোমাৰ বোলে মোৰ ওপৰত খং উঠি আছে আৰু মই যদি তোমাক ক্ষমা খোজো আমাৰ খং কমিব হয়নে আপুনি এতিয়া ইয়াৰ পৰা গুচি যাওক মোৰ কাৰো লগত কথা পাতিব মন নাই তোমাৰ বৰ খং ন প্লিজ খং নকৰিবা না নহ'লে মই কিন্তু গুচি যাম কিন্তু মইতো তোমাক ইয়াত ক্ষমা খুজিবহে আহিছো মোক ক্ষমা কৰিবানে ইয়া চোৱা মই কাণত ধৰি তোমাক চৰি কৈছো চৰি সন্মান আমাৰ সকলো শেষ হৈ গ'ল তাত মোৰ কি দুখ কোৱা মা তুমি যেনেকৈ কিয় কৈছা তুমি সকলো কথা জানিও মোক কিয় দুখী সজাইছা এনেকুৱা এটা অৱস্থাত মই এইখন ঘৰলৈ তোমালোকৰ ওচৰলৈ নাই কলৈ যাম কোৱাচোন কলৈ যাওঁ সেইটো নাজানো কিন্তু ইয়ালৈ আহি বহুত ডাঙৰ ভুল কৰিলি আমাৰ সকলো সন্মান শেষ কৰি দিলি সহযোগ কৰিলে এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েঞ্চ আৰু মেন উইল বি মেন এক্সকিউজ মি আরে এক্সকিউজ মি এক্সকিউজ মি এইটো বাছ ষ্টপেজ নহয় য'ত আপুনি হেডফোন লগাই গান শুনি বাছৰ কাৰণে ৱেইট কৰি থাকিব এইটো ৰাস্তা হয় য'ত মানুহে অহা যোৱা কৰে বুজিলে I am sorry. I am. It's okay. কিন্তু তুমি মোক সঁচাকে মাফ কৰি দিছানে? আজি আপোনাৰ চকু কেইটাৰ লগতে কাণখন বেয়া হৈছে চাগে। হা? মই ঠিক বুজা নাই। আপোনাক বুজাই থাকিবলৈ মোৰ সময় নাই। চাই দিয়ক। ফ্ৰেণ্ডছ ফ্ৰেণ্ডশ্বিপ কৰিবা মোৰ লগত পালি ফ্ৰেণ্ডশ্বিপ নেক্সট টাইমৰ পৰা মোৰ সন্মুখত থিয় হ'বলৈ সাহস নকৰিবি ষ্টুপিড